নমস্কাৰ, মই শোণিতপুৰ জিলাৰ বিৰতি বৰঠাকুৰ। কৰ্ণাটক মহীশূৰৰ সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ আন্তৰিক শুভকামনা আৰু শুভেচ্ছা জনাইছোঁ। এই পোহৰ জোনাকীলৈ মোক গীত গাবৰ বাবে আৰু কবিতা আবৃত্তি কৰিবৰ বাবে অকণমান সুবিধা দিয়াৰ বাবে মই শ্ৰদ্ধাৰ মকিবুৰ ৰহমান ডাঙৰীয়াক আন্তৰিক শ্ৰদ্ধা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই মোৰ ভনী পাপৰি বৰুৱা ভাগৱতীৰ এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। শুনকচোন। কবিতাৰ শিৰোনাম ৰৌদ্ৰোজ্জ্বল। যিদিনা জন্তু লুকাই থাকে সেইদিনা তৰাবোৰেও অভিমানৰ জোৱাৰ তোলে। আকাশত আন্ধাৰৰ সমাধিত মোৰ এমাহ দিবা মনটোৰ সলিল সমাধি ঘটে। আকাশত আন্ধাৰৰ সমাধিত মোৰ এমাহ দিবা মনটোৰ সলিল সমাধি ঘটে। ডাৱৰবোৰ কিয়নো আহে? জীৱ পোৱাবোৰে নুবুজে আকাশৰ দুখ, তৰাৰ দুখ, জোনৰ দুখ। সেমেকা ডাৱৰৰ পৰিসমাপ্তি, দিনৰ অজস্ৰ ৰৌদ্ৰোজ্জ্বলতাৰ উত্তাপ। ডাৱৰবোৰ জয়ী হয় সময়ৰ কাৰ্যক্ৰত। সূৰ্যৰ ৰংবোৰ সানি লয় ডাৱৰে। বৰষাব খোজে ৰঙীন শীত অৱয়ববিহীন, মাজে মাজে ভাৰাক্ৰান্ত। তৰ্কযুদ্ধ কৰে সমাধিস্থ হোৱা মন্ত্ৰীৰ লগত। ৰৌদ্ৰোজ্জ্বল তোৰ কিয় বেছি আপোন? উত্তৰ বহুতো থাকে, দিয়াৰ প্ৰয়োজন নাথাকে। আন্ধাৰৰ প্ৰদেশত জিৰণি লয় ৰৌদ্ৰোজ্জ্বলে। আক্ষেপ অকণো নাই। এয়া সময়ৰ বাধ্যবাধকতাত আমিতো কেৱল অনিৰ্বাণ ভাৱৰীয়া। এয়া সময়ৰ বাধ্যবাধকতাত আমিতো কেৱল অনিৰ্বাণ ভাৱৰীয়া। ধন্যবাদ।